must be something underneath. Take two. I'm still trying to figure out what makes you hard on the call. I guess it comes with the heart, cause we get it right. Taking time for something about another things you like. তো বন্ধুসকল স্বাগতম জনাইছো মোৰ ইউটিউব চেনেললৈ কিৰণ ব্লগত। তো আজি আমি এটা জেগালৈ যাম, আপোনালোকে দেখা নাই, মই এবাৰ দেখিছোঁ বাৰু। তেন্তে ব'লক এইফালে যাব লাগিব। লগৰ এটা আছে তাত ৰখি, তাকো লৈ যাম। এই লগৰটোৰ ঘৰ। ঐ অমৃত, গ'লোহি মিছা আৰু বেছি দূৰ নাই, ব'লক। Through the highways till my shadow turns to sun rays and on we'll go. আহি পেলাই পালোহি খালনা। এতিয়া এইটো ৰাস্তাতে যাব লাগিব, এতিয়া নগাঁও যায়, ব'লক। আহি আহি পালোহি আৰু বেছি দূৰ নাই, এইটো ৰাস্তা দি গ'লে পাই যাম। তে ব'লক। বাপৰে, পাহাৰৰ ওপৰে পাই গ'লোহি। আৰু পুখুৰীটো পাহাৰৰ মেইন মাজতে। আৰু কিমানমান যাব লাগিব ওপৰ? অলপ বেছি নহয় ন? পালোহি, এতিয়া আপোনাক জেগাটোকো দেখাম। এইটোৱে সেই পুখুৰীটো, য'ৰ পানী নীলা একদম, কেতিয়াও নুশুকাই পুখুৰীটোৰ পানী। আৰু ইয়াত পিকনিক ছিজনত ভিৰ লাগে। ৱাও, কি ধুনীয়া। এইটো বহুত দ, এইটো আজিলৈকে জোখা হোৱা নাই, কিন্তু বহুত দ, আজিলৈকে কোনেও জুখি পেলাই উলিয়াব পৰা নাই। আৰু ইয়াৰ পানী কেতিয়াও নুশুকায়। আপোনালোকে চাওক এতিয়াও কিমান পানী। আৰু ইয়াত বহুত মাছ আছে। এতিয়া মই আপোনালোকক লাইভত দেখাব নোৱাৰিম, কিন্তু ইয়াত বহুত মাছ আছে, আমি দেখা পাইছোঁ। ইয়াত কেমেৰাত ইমান ধুনীয়াকৈ কেপচাৰ নকৰিব। সময় পালে কেতিয়াবা আহিব, অলপ ভিতৰুৱা, সোমাব লাগিব। আজিলৈ ইমানেই। যদি ভিডিঅ'টো ভাল লাগিলে বাকীখিনি ক'ব দৰকাৰ নাই, আপোনালোকে কৰিব সেইখিনি। তেন্তে আকৌ লগ পাম। এতিয়া গৈ থাকোঁ, আমাৰ বাহনখন ৰখি আছে। এবাৰ চাই লওক পৰিৱেশটো কিমান ধুনীয়া।